জুতি লবি কেথা কম্বল ঐ কেথা কম্বল ঐ ঐ ঐ কেথা কম্বল ডেকা গাভৰুৱে বিয়ে পাতিলে সংসাৰ বাঢ়ি যায় ঐ সংসাৰ বাঢ়ি যায় ঐ সংসাৰ বাঢ়ি যায় অবধ সম্পৰ্ক কৰি উমহাব পাৰি ঐ টেনচন নাথাকে ঐ টেনচন নাথাকে ঐ টেনচন নাথাকে ঐ টেনচন নাথাকে ঐ হেই অকমান খাবি নেকি ঘূৰণ অৰ্থক হ'ব ঘূৰণ অৰ্থক হ'ব সাধাত ঠিকে আছে সাধাত মানে হেৰৌ সি মদৰ পৰা সদায় সাধাত আঁতৰত থাকে কামো যে যোৱা আৰু কহনা মদ খাই ফূৰ্তি কৰ যি কৰ তাত মোৰ আপত্তি নাই মই অকলশৰীয়া মানুহ জানে দেখোন বৰ্তা চাকৰি সূত্ৰে বাহিৰতে থাকে মই গোটেই সা সম্পত্তি চকীদাৰৰে চকুহে দি আছো গতিকে মদ খাই ফিটি হোৱাৰ পাছতো চব বস্তু চিজিল লগাই থৈ যাবি নহলে টেনচন নল'বি অৰুচ সকলো ঠিক ঠাক কৰি থৈ যাম তই খালি আমাৰ দলটোৰ কাৰণে এজনী টিপ টপ ধুনীয়া নাচনী ফিটিং কৰ তই যে মন নাখাৱ সেইকাৰণে তোকে দায়িত্ব দিলোঁ ভাল ছোৱালীজনী বিচাৰি উলিয়াবই লাগিব আমিও নিবিচৰা নহয় তাই বা ক'ত আছে তোৰ ঢোলৰ চাপৰ কঁকাল ভাঙিবলৈ আমাৰ দুখৰ কথা কি কবি অ বোপাই মৌবাৰ মনত দুখ লাগি আছে অ দেউতাই কয় মানুহে দুখ কৰিব নাপায় সেইকাৰণে মই ঢোল বজাই থাকো মৌবা মই যাওঁ দেই হেই যাওঁ ৰচুন মোৰ সময় নাই ৰচুন মই অমংগলীয়ানী কিয় মোক দেখিলে গাঁৱৰ ৰাইজৰ যাত্ৰা নাচি হয় নেকি মোক কুলক্ষণীয়া বুলি কিয় হাঁহে মোৰোতো মন যায় তেওঁলোকৰ লগত হাঁহি ধেমালি কৰিবলৈ তেওঁলোকে মোৰ লগত কিয় মাত বোল নকৰে মই কেনেকৈ সুখী হ'ম কৈছোঁ মোৰোতো এটা মন আছে তুমি কি কথা কৈছা মই বুজিয়ে পোৱা নাই মই সৰু ল'ৰা বুলি তুমি নাজানা নেকি মায়ে কৈছে মোৰ এইটো অলপ সৰু তুমি নাকান্দিবা কান্দিব নাপায় নহয় মই নাই কান্দে নহয় মোৰ সৰু ঢুলীয়া তই ঢোল বজা মই নাচিম হ'বনে যাবিলি মই ব্লাইণ্ড দিম কিনো লাগিছে পায় মই আকৌ দহ টকা ব্লাইণ্ড দিলো ঐ কি চাই আছ যা পঢ়া শুনা নাই নেকি মোৰ কাউণ্টাৰ পৰিল নহয় চাব লাগিব চা ইন্দ্ৰাণীৰ বিয়া হৈ গ'ল তথাপি ৰংমনহঁতে প্ৰেক্টিচ কৰি আছে মেইন নাচনী বা কাক কৰে মোৰ অফ হা আচলতে কি জান সিহঁতৰ ছিলেকশ্যন চলি আছে কাৰণ ৰংমনে যাক ছিলেক্ট কৰিব তাইকতো এই বছৰৰ পৰাই অহা বহাগলৈকে পাগলৰ দৰে প্ৰেক্টিচ কৰাব কিন্তু লাভ নাই ৰহ খেলিছো ৰহ বিশ টকা এটা দিছো মই খেলি লাভ নাই সেইজনীক দেখিলোৱেই নহয় হে চোৱাচোন চোৱা মোলৈ তুমি এবাৰ হাঁহি চোৱা অ সাজি কাচি আজি তুমি কেনি ফুৰিবলৈ যোৱা সেইজনীক জোকাই কিয় আপদ মাতিলে ঐ খেলচোন খেল আপদ হ'লেও হওক তাইক দেখিলে মোৰ বুকুৰ সম্পদ সম্পদ লাগে তাইক বিয়া পাতিলে কি হ'ব ৰ কি বা লাগিছে আকৌ
তোর কি আছে বলে টিকেট টপ পালি নেকি মু সাহেব ম্যাম পালো পালো ও তহন কিটা এক মোর বাসকম সাইডে কি বিহাউট কে পার হই যাব এনা এটা কথা হল নয় এ কি হতে যদি কথা কলি ও দাদি হ্যাঁ এ লগল রাসলি প্রায় বু বিয়া হগল কোনবা কোনবা বাপে কো হল আর মোর ভাগ্য যে এজনি নাই এই তে নাসনি এজনি কে বিয়া পাতিবা লাগিব এটা কাম কর হ্যাঁ ভরতৰ জিয়ে ককে বিয়া পাতি পেলা গাইতি থাকে মইন আৰু গাঁও চলি বিয়া পাতিম নে ঠিক কথা কৈছ এই এই রমাকান্ত ঠাকুরতে গাঁৱৰ কোনো লৰা ছোৱালীয়ে বিয়াৰ নামত তেজেদি ফালিব নালাগে এই দেখা নাই ইন্দ্ৰাণী বিয়াখন মই কেনেকে ফিটিং কৰি দিলো পিছে এটা কথা নহয় তোৰ আকৌ ঢোল বজোৱাৰ বাহে বেলেগ কোনো ইনকাম নাই হ্যাঁ এমা ঘটো ইঘা আমাক খাওঁ হ্যাঁ এ সিরিয়াস মেটাৰ হ'ব বাৰু মই কিবা এটা চিন্তা কৰি চাম এই পিছে এটা কথা এই বয়স থাকোঁতে এই সোনকালে বিয়াখন পাতি পেলা এ নহ'লে আৰু এই বয়সে ভাতি দিলে ৰস কম একোডাল নাইকিয়াই ছোৱালীজনী অলপ পঢ়া শুনা হ'লে ভাল অ' তেনেকুৱা চকুত এতিয়ালৈকে পঢ়া নাই নাই বাৰু এ পঢ়োতে দুই এজনী আছে কিন্তু এয়া লগত নিমিলে অ' দাদী অঁ তেনেহ'লে এটা কাম কৰ কি এই ফটিক দাদীজীয়ে মকুহি লগতে কথাটো পাত সিধা সিধি সেই আপুনি এজনী কেলেই বাৰু নামটো ললি মই এফালে যাত্ৰা কৰিম বুলি আহিছিলোঁ সেইজনী নাম শুনাৰ লগে লগে মই এতিয়া বেক কৰিবলগীয়া হৈছে বেলেগক ইমান হাঁহিব নালাগে।